Professor Sir Prakton Montri or Tendu De Arunai, GMCHত Sekisarin Abostote, Heknis Saktiak Kurse Prakton Montri or Tendu De. Our Congress of Raki Hoktikali Natakesape, Kubizono Priosil or Tendu De, our Huzai Homosti Prakton Bithak or Tendu De Rabakhot, Heknis Satyotia Kurse. A Kobari Mukuto Timitor, Norfolk Hokolabilakis. Prakton Montri or Tendu De Dehawaha. Nadu Kobari Mukuto Rajabakirabe. Prakton Montri or Tendu De Dehabahan, Diggos Natasil or Tendu De, Congress of Raki Hoktikali Natakesape, Kobe Porisito Asil or Tendu De. Uzai Homostir Pravita Kisape in Posito Hosil or Tendu De. Congressor Bizepi Kehotiakoi or Tendu De Zugdan Kursil, Aregraki Congressor Hoktikali Nata, Kehotako Bizepi Zugdan Kora or Tendu Kumar De Rabakot. Mid to her Kobra Hase, to Kazar Equison or April Mahot, Bizepi Zugdan Kursil, Eguraki, Congressor Hoktikali Neta or Ten today. Congressor Dinotini Barco, Montri Daitora Sil or Ten today. Arazipua, GMC Sot Hekisakia Korit, what a Hong Kot, the Obostot, the Guru Topli, the New Pragosil, Kehotiakoi, a GMC Sot Segasar in Huasil, a GMC Sot Segasar in Obostate, the Orobokot, Hekisakia Kursu, the New Pragosak, Kisudin Torito, GMC Sot Segasar in Huasil. রাজ্যবাখির বাবে এটা দুখবৰী বহুতৰ আমি লৈ আহিছো যে প্ৰাক্তন মন্ত্রী কংগ্ৰেছৰ এগৰাকী শক্তিশালী নেতা অৰ্ধেন্দু কুমাৰ দেৰ দেহ শেষ নিশ্বাস ত্যাগ কৰিছে জিএমচিৰ চিকিৎসাধীন অৱস্থাতে শেষ নিশ্বাস ত্যাগ কৰিছে কংগ্ৰেছৰ শক্তিশালী নেতা গৰাকী আৰু জিএমচিৰ চিকিৎসাধীন হৈ আছিল আৰু বখেখত তেওঁ শেষ নিশ্বাস ত্যাগ কৰাৰ খবৰ আহিছে অতি গুৰুতৰ আছিল তেওঁৰ অৱস্থা অবস্থাটি গুরুতর আছে বুলি জানিব পৰা গৈছে আৰু এই মুহূৰ্তত যে খবৰ আমাৰ হাতলৈ আহিছে মাত্ৰ কিছু সময়ৰ পূৰ্বে এগৰাকী শক্তিশালী নেতাই শেষ নিশ্বাস ত্যাগ কৰিছে 1991 চনৰ পৰা 2006 চন পৰ্যন্ত ভাৰতীয় জাতীয় কংগ্ৰেছৰ এগৰাকী শক্তিশালী নেতা হিচাপে কাৰ্য শক্তিশালী নেতা হিচাপে তেওঁ খুবই জনপ্ৰিয় আছিল 1991 চনৰ পৰা 2006 পৰ্যন্ত তেওঁ বিধায়ক হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল অসম বিধানসভাৰ এগৰাকী শক্তিশালী বিধায়ক আছিল কাৰণ 1991 চনৰ পৰা 2006 চন পৰ্যন্ত হুজাই বিধানসভা সমষ্টিৰ ভাল সমষ্টিৰ প্ৰতি একাধাৰ জয়লাভ কৰি ৰাখিছিল আৰু শেহতীয়াকৈ 2021 চনত তেওঁ ভাৰতীয় জনতা পাৰ্টি যোগদান কৰিছিল বিজেপিত তেওঁ যোগদান কৰিছিল আৰু 81 বছৰ বয়সত অৱশেষত তেওঁ শেষ নিশ্বাস ত্যাগ কৰিছে কাছাৰৰ বদৰপুৰত তেওঁ জন্মগ্ৰহণ কৰিছিল বদৰপুৰত জন্মগ্ৰহণ কৰিছিল আৰু তেওঁ হুজাইত বাস কৰিছিল 1991 চনৰ পৰা 2006 পৰ্যন্ত হুজাই বিধানসভা সমষ্টিৰ পৰা কংগ্ৰেছৰ এগৰাকী বিধায়ক হিচাপে তেওঁ নিৰ্বাচিত হৈ আহিছিল কিন্তু 2021 চনত প্ৰাক্তন বিধায়ক খিলাদিত্য দেৱৰ হাতত পৰাজিত হৈছিল আৰু তাৰ পিছত তেওঁ ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছিল আৰু এগৰাকী কংগ্ৰেছৰ শক্তিশালী নেতা আৰু এটা সময়ত কংগ্ৰেছৰ এগৰাকী শক্তিশালী মন্ত্ৰী হিচাপে তেওঁ কাৰ্যনিৰ্বাহ কৰিছিল জলসিঞ্চন বিভাগৰ এগৰাকী প্ৰাক্তন মন্ত্ৰী হিচাপে কংগ্ৰেছৰ দিনত প্ৰাক্তন মন্ত্ৰী হিচাপে তেওঁ কাৰ্যনিৰ্বাহ কৰিছিল তাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ চৰকাৰৰ দিনৰ এগৰাকী শক্তিশালী মন্ত্ৰী হিচাপেও পৰিচিত আছিল এগৰাকী অৰ্ধেন্দু কুমাৰ দে 1991 চনৰ পৰা 2006 পৰ্যন্ত তেওঁ হুজাই সমষ্টিৰ বিধায়ক হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল আৰু পৰৱৰ্তী সময়ত তেওঁ হুজাই বিধানসভা সমষ্টিৰ ভালক হুজাই জিলাৰ ভাৰতীয় জাতীয় কংগ্ৰেছৰ হুজাইৰ সভাপতি হিচাপে তেওঁ কাৰ্যনিৰ্বাহ কৰিছিল আৰু সভাপতি হৈ থকাৰ সময়তে ভাৰতীয় জনতা পাৰ্টিত তেওঁ যোগদান কৰে আৰু অৱশেষত 81 বছৰ বয়সত জিএমচিচত চিকিৎসাধীন অৱস্থাতে শেষ নিশ্বাস ত্যাগ কৰিছে প্ৰাক্তন মন্ত্ৰী অৰ্ধেন্দু কুমাৰ দে আৰু একাধাৰে এগৰাকী খুবেই সুপৰিচিত বিধায়ক হিচাপে তেওঁ কাৰ্যনিৰ্বাহ কৰিছিল কাৰণ হুজাই বিধানসভা সমষ্টিত একেৰাহে 1991 চনৰ পৰা 2006 চন পৰ্যন্ত তেওঁ বিধায়ক হিচাপে কাৰ্যনিৰ্বাহ কৰি ৰাখিছিল আৰু শেহতীয়াকৈ তেওঁ অৱস্থা অতি গুৰুতৰ হোৱাৰ বাবে জিএমচিচত তেওঁ চিকিৎসাধীন অৱস্থাত আছিল আৰু জিএমচিচত চিকিৎসাধীন অৱস্থাতেই শেষ নিশ্বাস ত্যাগ কৰিছে আজি পুৱাৰ ভাগত আৰু এগৰাকী কংগ্ৰেছৰ এটা সময়ৰ শক্তিশালী নেতা প্ৰাক্তন মন্ত্ৰী আৰু হুজাই সমষ্টিৰ প্ৰাক্তন বিধায়ক অৰ্ধেন্দু কুমাৰ দেৰ অৱশেষত শেষ নিশ্বাস ত্যাগ কৰাৰ খবৰ আহিছে জিএমচিচত চিকিৎসাধীন অৱস্থাতেই মাত্ৰ কিছু সময়ৰ পূৰ্বে তেওঁ শেষ নিশ্বাস কৰিছে বুলি জানিব পৰা গৈছে আমি সেই খবৰ জনাই আছো এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে এটা অতি দুখ খবৰ
ৰাজ্যবাসীৰ বাবে এটা অতি দুখ খবৰ কিয়নো আমি সেই খবৰ ধাৰাবাহিকভাৱে সম্প্ৰচাৰ কৰিছিলোঁ যে প্ৰাক্তন মন্ত্ৰী অর্ধেন্দু কুমাৰ দে চিকিৎসাধীন সেই খবৰ আমি সম্প্ৰচাৰ কৰিছিলোঁ আৰু জিএমচিএইচত তেওঁ চিকিৎসাধীন হৈ আছিল সকলোৱে ভাবিছিল যে সুস্থ হৈ উঠিব কিন্তু আজি পুৱাৰ ভাগত সেইখিনি শ্বাস ত্যাগ কৰিছে এগৰাকী প্ৰাক্তন বিধায়ক প্ৰাক্তন মন্ত্ৰী অর্ধেন্দু কুমাৰ দে আৰু হোজাই বিধানসভা সমষ্টিৰ ভাৰতীয় জাতীয় কংগ্ৰেছৰ বিধায়ক আৰু একে সময়তে কংগ্ৰেছৰ বিধায়ক আৰু একে সময়তে কংগ্ৰেছৰ হোজাই জিলাৰ সভাপতি হিচাপে তেওঁ কাৰ্যনিৰ্বাহ কৰিছিল জলসিঞ্চন বিভাগৰ এগৰাকী মন্ত্ৰী হিচাপেও তেওঁ কাৰ্যনিৰ্বাহ কৰিছিল ইৰিগেশ্যন আৰু ছয়েল কনজাৰ্ভেশ্যন বিভাগৰ মন্ত্ৰী হিচাপে তেওঁ কাৰ্যনিৰ্বাহ কৰিছিল তৰুণ গগৈ চৰকাৰৰ দিনত আৰু সেই সময়ছোৱাতে কেইবাটাও উল্লেখযোগ্য কামো সম্পাদন কৰিছিল এগৰাকী প্ৰাক্তন মন্ত্ৰী অর্ধেন্দু দে আৰু কংগ্ৰেছৰ শক্তিশালী নেতাগৰাকীৰ মৃত্যু তেতিয়া সমগ্ৰ ৰাজ্যজুৰি শোকৰ ছাঁ পৰিছে শেহতীয়া আপডেট আমি জনাব বিচাৰিছোঁ সমগ্ৰ ৰাজ্যজুৰি এতিয়া শোকৰ ছাঁ পৰা পৰিলক্ষিত হৈছে এগৰাকী শক্তিশালী নেতা আছিল আৰু ৰাজনৈতিক জীৱনৰ এগৰাকী খুবেই দিগ্গজ নেতা হিচাপে পৰিচিত আছিল অর্ধেন্দু কুমাৰ দে আৰু প্ৰাক্তন মন্ত্ৰীগৰাকীৰ মৃত্যু তেতিয়া সমগ্ৰ ৰাজ্যৰ ৰাজনৈতিক মহলত শোকৰ ছাঁ পৰিছে